চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, মই ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকক এই ভিডিঅ'টোত লাচিত বৰফুকনৰ বিষয়ে ক'ম। আৰু আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। ব'লক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লাচিত বৰফুকন অসমীয়াই চিৰদিন চিৰকাল গৌৰৱ কৰিব পৰা ব্যক্তিজন হৈছে লাচিত বৰফুকন। অসমীয়াৰ হৃদয়ৰ কোহে কোহে সজীৱ হৈ থাকিব লাচিত বৰফুকন। বীৰ লাচিত বৰফুকনৰ জন্ম হৈছিল 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰ তাৰিখে। তেওঁ আহোম ৰজাৰ সেনাপতি আছিল। এই মহান পুৰুষজন অসমীয়া জাতিৰ বীৰত্বৰ প্ৰতীক আছিল। অসমীয়া জাতিৰ বীৰত্বৰ প্ৰতীক আছিল। তেওঁ আছিল প্ৰবল দেশপ্ৰেমী। দেশ মাতৃক তেওঁ অপাৰ ভাল পাইছিল আৰু তেওঁ দেশৰ হকে কৰিব নোৱাৰা কাম একো নাছিল। ৰাজকীয় পৰিয়ালত জন্মগ্ৰহণ কৰাৰ বাবে লাচিতে সামৰিক আৰু অসামৰিক দুয়োবিধ শিক্ষাই ল'বলগীয়া হৈছিল। লাচিতৰ জন্ম ৰাজকীয় পৰিৱেশত হোৱাৰ বাবে কৰ্তব্য পৰায়ণ, কৰ্মনিষ্ঠা, সততা আদি গুণ পৰিয়ালৰ পৰাই পাইছিল। আহোমসকলৰ এটা বিখ্যাত ফৰ্ট হল ইখিয়া লান চিমা বংশ। এই ফৰ্টৰ লোক আছিল লাচিত বৰফুকন। এই ফৰ্টৰ আদি পুৰুষজন চুকাফাৰ লগতে অসমলৈ আহিছিল। লাচিতে একেদিনাই বৰফুকনৰ পদ পোৱা নাছিল। তেওঁ প্ৰথমতে আছিল ঘোঁৰা বৰুৱাৰ পদত। এই পদত থাকোঁতে তেওঁ অতি দুৰ্দান্ত ঘোঁৰাক বধ কৰিছিল। ঘোঁৰা বৰুৱা, দুধীয়া বৰবৰুৱা, শিমলুগুৰীয়া ফুকন, দোলে কাষৰীয়া বৰুৱা হোৱাৰ পাছতহে স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ বৰফুকন হৈছিল। 1669 চনত তেওঁ অসমীয়া সেনাক একত্ৰিত কৰি বাঘ হাজৰিকাৰ সহায়ত মোগল সৈন্যবাহিনীক পৰাজিত কৰি অসমৰ পৰা খেদি পঠিয়াইছিল। শৰাইঘাটৰ যুদ্ধত লাচিতে দেশপ্ৰেম, সাহস, পৰিশ্ৰম, বুদ্ধি, সততা, কৰ্মনিষ্ঠাৰ পৰিচয় দিছিল। বীৰ লাচিত বৰফুকনৰ প্ৰবল দেশভক্তিৰ বাবে, হয়তো দেশ মাতৃক বচোৱাৰ কামত অৱহেলা কৰাৰ বাবে নিজৰ মোমায়েকক মাৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল। শৰাইঘাটৰ যুদ্ধৰ সময়ত শত্ৰুৰ পক্ষক বাধা দিবলৈ মোমায়েকক গড় নিৰ্মাণ কৰিবলৈ আদেশ দিছিল। কিন্তু মোমায়েকে অৱহেলা কৰি টোপনিত লালকাল হৈ শুইছিল আৰু লাচিতে খঙতে ঠিঙিৰি তোলা হয় তৰোৱাল উলিয়াই দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকৰ চিৰচেদ কৰিছিল। এনেদৰে লাচিত বৰফুকনৰ বিষয়ে ইতিহাসৰ পাত লুটিয়াই চালে গম পাওঁ যে তেওঁ এজন সাহসী মহান দেশভক্ত বীৰ আছিল। এই মহান বীৰজনৰ বিষয়ে সকলোৱে জনাটো আৱশ্যক। লাচিত বৰফুকন অসমীয়া জাতিৰ হৃদয়ত অনন্ত কাললৈ জীয়াই থাকিব। আজিৰ এই ভিডিঅ'টো ইমানেই। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।